আমি এতিয়া যাম গোগামুখৰ ইক' কেম্প, তাৰপিছত যাম গেৰুকামুখত থকা জলবিদ্যুৎ প্ৰকল্প, তাৰপিছত যাম ৰূপহী জলপ্ৰপাত, গোগামুখৰ মিংমাহত থকা ৰূপহী জলপ্ৰপাত। আৰু আমাৰ পিছে পিছে আপোনালোকে আহি থাকক। এয়া ইক' কেম্প। আমি ইক' কেম্পৰ পৰা ধুনীয়া ধুনীয়া দৃশ্য উপভোগ কৰিম। অতি জাৰু পালিনা, অতি জাৰু পালিনা, অতি জাৰু পালিনা, জোৰ কৰিবা অ মোৰ পচুৱা মলয়া পা। সোৱণশিৰি নদী আৰু সোৱণশিৰি নদীৰ সিপাৰে নীলা পাহাৰ, কি মনোৰম দৃশ্য।
নদীকে কিমানবাৰ পাৰ কৰিলোঁ, কিমান কষ্টে পাইছোঁহে আৰু দেই। ইমান পিছৰ video mo gitu.